গজা ক গজা যা আয়ো এনেকে পাইবি না বাবা ম দোকান নকলু আজি দোকান বন এটা বসল গ থাকে এ গেম ধেলি বয়া মজা গুড গুড সলিড মাল মাইছি মনে মনে আছা তই বহি আছা মনে মনে তোক পানী খুৱাই লওঁ মাৰি দিয়ে বটল দুটা মাথাত মাৰি দিছো বহা সুবিধা তথাপি মাটিত বহা দিনো ভাল আছে চলি থাকো টকা দি আনিছো না কি দি আনিছা টকা দি আনিছো টকা দিছো পইচা দি আনিছো পইচা কি হোক খুচুৱা বুলি খুচুৱা পইচা চাচোন এই লাইছি ফাইভ আছে না কোনোবা কৈ ৰাবুল ভাই দুষ্ট কৰিছ না খং কৰিছ না বাহিৰত আছে ৰাজ একো নাই একো নাই একো নাই একো নাই একো নাই একো নাই ক'ত মাইছা হ'ব যাব চৰিয়া হাই ফালি যাব ৰ'ত ভাল পাই কি বেগৰ কৰি আনিবা আনিবা লাগিল নোৱাৰিব নহয় বেগ লৈ ল'বি না বনাছ বাবা অলপ আপডান কৰিব নে এইটো বনাছ বনাছ
বনাস এটা লৈ গুছি আ আজি এগেইনষ্ট খেলি আছে, কালি একেলগে খেলিব দেখাব প্রয়োজন।